হয়, আজি মহাষষ্ঠী আৰু বৰ্তমান মই উপস্থিত আছোঁ টিয়কৰ মেলেং লহকৰ গাঁৱৰ এখনি ব্যতিক্ৰমী পূজাগৃহত। এইবাবে আমি ব্যতিক্ৰমী বুলি কৈছোঁ, এই পূজাগৃহত আচলতে বিগত 20 বছৰে পূজা অৰ্চনা কৰি আহিছে। প্ৰথমে মোক সতীৰ্থক মই এটা দৃশ্য দেখাবলৈ অনুৰোধ জনাম। এইখন পূজা মঞ্চ আচলতে এখন ব্যক্তিগত ঘৰৰ চোতালত অনুষ্ঠিত হৈছে। বিগত 20 বছৰে আচলতে এই পূজা উদযাপন কৰি অহা হৈছে। মেলেং লহক গাঁৱৰ যুৱক কৃষ্ণপ্ৰসাদ দত্তই নিজ হাতেৰে আচলতে এইদৰে দুৰ্গা গোসাঁনীৰ প্ৰতিমা প্ৰস্তুত কৰি যোৱা 20 বছৰে তেওঁ উদযাপন কৰি আহিছে ঘৰৰ চোতালতে দুৰ্গা পূজা। আৰু আমি যিমানলৈকে জানিব পাৰিছোঁ, তেওঁ 3 বয়সৰ পৰাই আচলতে তেওঁ এইদৰে প্ৰতিমা প্ৰস্তুত কৰি আহিছিল। প্ৰথমে ঘৰৰ পিৰালিতে আচলতে কেঁচুমুটাৰে তেওঁ গোসাঁনীৰ প্ৰতিমা প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছিল আৰু ক্ৰমান্বয়ে তেওঁ ডাঙৰ হৈ অহাৰ লগে লগে তেওঁ বিভিন্ন ধৰণে মাটিৰে আৰু পৰৱৰ্তী সময়ত বৰ্তমান তেওঁ খেৰেৰে এইদৰে আচলতে প্ৰতিমা গঢ় দিবলৈ তেওঁ সক্ষম হৈছে। ইয়াত কোনো ধৰণৰ চাপ তেওঁ ব্যৱহাৰ কৰা নাই, কেৱল তেওঁৰ হাতৰ পৰশত মা দুৰ্গাৰ আশীৰ্বাদত আচলতে এইদৰে তেওঁ মা দুৰ্গাৰ প্ৰতিমা এইদৰে নিৰ্মাণ কৰিবলৈ সক্ষম হৈছে বুলিয়ে তেওঁ গাঁওবাসীয়ে আমাক জনাইছে আৰু সমগ্ৰ গাঁওবাসীয়ে তেওঁ সহযোগিতা আগবঢ়াইছে। আছে আমাৰ লগত যুৱক দুগৰাকী, তেখেতক আমি জানিবলৈ চেষ্টা কৰিম। প্ৰথমে আপোনাক পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি যিহেতু ষষ্ঠী, বাকী যিসকল পূজা উদযাপন সমিতি আছে সেইসকলৰ দৰে আপুনিও আজি যি প্ৰতিমা আজি প্ৰতিষ্ঠা কৰিব, প্ৰতিমা প্ৰতিষ্ঠাৰ প্ৰাক মুহূৰ্তত কেনেদৰে প্ৰস্তুতি চলাইছে? প্ৰতিমা সেই হাতৰ শেষ পৰশ দিবলৈ চেষ্টা কৰিছোঁ মাক আৰু সকলোকে। আজি শাৰদীয় দুৰ্গোৎসৱ, সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। 3 বয়সৰ পৰাই এই পূজা পালন কৰি আহিছোঁ, নিজে পূজাও কৰোঁ এই পূজা আৰম্ভ কৰি আছোঁ। 3 বয়সৰ পৰাই মাটিৰ মূৰ্তি বনাওঁ সৰুতে, লাহে লাহে আই মাতৃৰ কৃপাত ডাঙৰ হৈ আহিছোঁ। পূজাভাগ অলপ ডাঙৰ কৰিবলৈ চেষ্টা কৰিছোঁ। ৰাইজেও বিশেষ সহযোগিতা আছে, ৰাইজেও সহযোগিতা কৰিছে। তাৰপৰা বিশেষ সৰু সৰু ল'ৰা দুজনমানো আছে যি প্ৰতিমা বনোৱাত মোক সহায় কৰি আহিছে, তেনেদৰে আহিছোঁ আৰু। এই প্ৰতিমা বনাওঁতে আপোনাক কিমান সময় প্ৰয়োজন হয়? প্ৰায় এনেই আপোনাৰ সময় বুলি ক'লে আপোনাৰ 20 ভিতৰত এজন প্ৰতিমা হৈ যায়। কিন্তু অইন কামৰ বাবে যি ভাস্কৰ্য শিল্পৰ চৰ্চা কৰোঁ, সেই শিল্পৰ কামৰ কাৰণেও আপোনাৰ অলপ দিন তাৰমানে কামটো ৰৈ যায়। মাজতে সেয়া কামো কৰিবলগীয়া হৈছে, ইয়াৰ কামো কৰিবলগীয়া হয়। ধন্যবাদ জনাইছোঁ। আচলতে তেখেতে নিজ হাতেৰে আচলতে খুব সুন্দৰকৈ তেখেতে নিজৰ ভাস্কৰ্য কলাৰে আচলতে প্ৰতিমা তেখেতে প্ৰতিষ্ঠা কৰিছে আৰু কিছু সময়ৰ পাছতে যি আচলতে ষষ্ঠীৰ নীতি নিয়ম আছে, ষষ্ঠী নীতি নিয়মে বেদীত দেৱী প্ৰতিষ্ঠা কৰা হ'ব আৰু তাৰ পৰৱৰ্তী সময়ত সপ্তমী, অষ্টমী, নৱমী, দশমী সম্পূৰ্ণ আধ্যাত্মিকতাৰে আচলতে এই পূজা উদযাপন কৰা হৈছে। এগৰাকী নবৌৱেক আছে, তেখেতৰ পৰা জানিবলৈ আমি চেষ্টা কৰিম। ঘৰতে দুৰ্গা পূজা আজি 20 বছৰে উদযাপন হৈ আহিছে, কেনেদৰে আপোনালোকে তেখেতক সহযোগিতা আগবঢ়ায়? হয়, প্ৰথম অৱস্থাত মানে যেতিয়া সি সৰু আছিলে 3 বয়সৰ পৰা যেতিয়া মানে পিয়ালিতে সি দেৱী প্ৰতিষ্ঠা কৰিছিলে, তাৰপিছৰ পৰা মানে লাহে লাহে ক্ৰমান্বয়ে ডাঙৰ হৈ আহিছে। ডাঙৰ হৈ অহাৰ পিছত আজি প্ৰায় ঠিক 3-4 বছৰমানৰ পৰা মানে অকণমান বহল হোৱা হৈছে। বহল হোৱাৰ লগে লগে গাঁৱৰ ৰাইজেও সহায় কৰিছে আৰু তাৰ লগতে দুজনমান শিশু শিল্পীয়েও তাক অকণমান সহায় কৰিছে। মানে কি ধৰক, এতিয়া সি সেইখিনিত কোনো দেখিছে আপোনালোকে জাক জমকতা নাই, নিজেই মাটিৰে আৰু নিজেই কাপোৰৰ আজি 1 দিনে ল'ৰাটোৱে যথেষ্ট কষ্ট কৰিছে। আমাৰ লকগাঁৱৰ কাৰণে এটা গৌৰৱৰ বিষয় আৰু এটা আমাৰ দুখৰো বিষয়। এইটো কাৰণেই দুখ লাগিছে, ল'ৰাটোৱে অকলেই গোটেইখিনি কাম কৰিছে আৰু ইফালে ঘৰখন ধৰক আৰ্থিকভাৱেও ইমান টনকিয়াল নহয়। আমি যোৱা বছৰো যেতিয়া আপোনালোকৰ জৰিয়তে আমি কথাটো জনাইছিলোঁ, আমি এইটো বিচাৰিছিলোঁ যে তেওঁ অকণমান কিবা এটা সাহস মানে আৰু সাহায্য পাওকচোন, সেইটো আমি প্ৰত্যেকেই বিচাৰিছিলোঁ। আৰু এইবাৰো আমি মানে সেইটো আশা কৰিছোঁ আপোনালোকৰ নিউজ চেনেলৰ যোগেদি, যাতে কৃষ্ণপ্ৰসাদ দত্ত আৰু আগলৈ আগুৱাই যাব পাৰে, আমাৰ গাঁওখনৰ লগতে আমাৰ অঞ্চলটোলৈ আৰু সি গৌৰৱ কঢ়িয়াই আনিব পাৰে। অকলে কোনো আনুষ্ঠানিক শিক্ষা নোলোৱাকৈ সি এই কামখিনি কৰিছে। এইখিনিকে কৈছোঁ আৰু মই ধন্যবাদ জনাইছোঁ, লগতে আমাৰ গৌৰৱ কৃষ্ণপ্ৰসাদ দত্তলৈও আমি শাৰদীয় দুৰ্গোৎসৱৰ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ জনাইছোঁ। আচলতে তেখেতলোকে সহযোগিতা বিচাৰিছে, ৰাইজৰ সহযোগিতা বিচাৰিছে, কোনো সদাশয় ব্যক্তিৰ সহযোগিতা বিচাৰিছে। যিহেতু কৃষ্ণপ্ৰসাদ দত্ত যি প্ৰতিভা, সেই প্ৰতিভাৰে তেখেতে আচলতে নিজ হাতেৰে আজি 20 দেৱী প্ৰতিমাৰ প্ৰতি প্ৰাণ দি আহিছে। এনেদৰে তেখেতে প্ৰতিমা প্ৰস্তুত কৰি আহিছে যি সময়ত আচলতে কলিকতাৰ দৰে বা অসমৰ বিভিন্ন বাহিৰৰ পৰা আচলতে প্ৰতিমা প্ৰস্তুতৰ কাৰণে বিভিন্ন কাৰিকৰ আচলতে ইয়ালৈ অনা হয়। তেনে সময়ত থলুৱা শিল্পী
ওলাই আহিছে, এনেদৰে প্ৰতিমা প্ৰস্তুত কৰিছে। গতিকে এইসকল শিল্পীক ৰাইজে সহযোগিতা আগবঢ়ায় আৰু উন্নত তেখেতলোকে যাতে উন্নত প্ৰতিমা আৰু প্ৰস্তুত কৰিব পাৰে, ব্যৱসায় ভিত্তিক যাতে তেখেতলোকে এই বৃত্তিক ল'ব পাৰে তাৰ বাবে ৰাইজৰ সহযোগিতা বিচাৰিছে পৰিয়ালৰ লোকে। এগৰাকী পূজাৰী আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু ইয়াত আধ্যাত্মিকতা ৰক্ষা কৰি আপোনালোকে ইয়াত পূজা অৰ্চনা চলাব, কৃষ্ণপ্ৰসাদ দত্ত আপোনালোকে সহযোগিতা আগবঢ়াব। আজি যিহেতু ষষ্ঠী, ইতিমধ্যে আপোনালোকে বেদীত প্ৰতিষ্ঠা কৰিবলৈ আগবাঢ়িছে, পৰৱৰ্তী দিনকেইটাত কেনেকৈ আগবাঢ়িব? পৰৱৰ্তী দিনকেইটাত আমি কৃষ্ণপ্ৰসাদক যথেষ্টভাৱে সহায় কৰিম বুলি ভাবিছোঁ। আমাৰ ষষ্ঠাদি কল্প আৰম্ভৰ পৰা দশমী পৰ্যন্ত আমি কৃষ্ণপ্ৰসাদক আমি যি পাৰোঁ সহায় কৰিম। বাকী ভগৱতীক আমি যথা যিভাগে মানে পাৰোঁ সেইভাগে পূজা আগবঢ়াম বুলি ভাবিছোঁ। আধ্যাত্মিকতা ৰক্ষা কৰি সম্পূৰ্ণ যিখিনি কৰিব লাগে বৈদিক নীতি নিয়মেৰে সকলো ইয়াত কৰা হ'ব, সম্পূৰ্ণ সাত্বিকভাৱে কৰা হ'ব, কোনো ধৰণৰ জাক জমকতা বা বৰ্তমান আধুনিকতাৰ কোনো চাপ নপৰে ইয়াত। হয়, ধন্যবাদ জনাইছোঁ। বৰ্তমানৰ যি আধুনিকতা পূজা বুলিলে, যি মণ্ডপৰ আধুনিকতা, মণ্ডপৰ যি কম্পিটিশ্যন বৰ্তমান চলে, দেৱী মূৰ্তি কম্পিটিশ্যন চলে, সেই সকলোৰ পৰা আঁতৰি আচলতে কৃষ্ণপ্ৰসাদ দত্তই নিজ হাতে গঢ় দিয়া তেখেতৰ শিল্পসুলভ যি প্ৰতিভাৰে আচলতে গঢ় দিয়া এই মূৰ্তিক ইতিমধ্যে তেখেতলোকে স্থাপনৰ বাবে আগবাঢ়িছে আৰু সম্পূৰ্ণ বৈদিক নীতি নিয়মে তেখেতলোকে এই চাৰিটা দিন আচলতে পূজা অৰ্চনা কৰিব আৰু এই মুহূৰ্তত কৃষ্ণপ্ৰসাদ দত্তৰ দৰে শিল্পীসকলক সহায়ৰ হাত আগবঢ়াই তেখেতৰ যি শিল্পীক প্ৰতিভা, সেই শিল্পীক প্ৰতিভা যে তেওঁ আৰু আগুৱাই যাব পাৰে তাৰ বাবে সহায়ৰ হাত আগবঢ়াবলৈ সকলোকে আহ্বান জনাইছে পৰিয়ালৰ লোকে।